Namaskar, এই মুহূৰ্তত আপোনালোকে চাই আছে তাজিপুৰ টেকনলজি ইউটিউব চেনেল আজিৰ সন্ধিয়াৰ ৰাজ্য লগতে আন্তৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছো এই খবৰকেইটা আপোনালোকৰ বাবে বহুতই গুৰুত্বপূৰ্ণ গতিকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেল নতুন আহিছে চেনেলটো সাবস্ক্রাইব কৰি কাষতে বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিওটো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাৰ উৎসাহিত কৰে যেন আজিৰ সন্ধিয়াৰ আমাৰ হাতত বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে সামান্য সকা বিগত 24 ঘণ্টাত 2 লাখতকৈ কম লোকৰ আক্ৰান্ত হৈছে কৰোনাত হ্রাস পালে মৃত্যুর সংখ্যাও 42 দিনের পিছত সর্বনিম্ন লোক আক্রান্ত হয়েছে দেশত করোনা ভাইরাসের দ্বিতীয় ঢৌ কিছু পরিমাণে দুর্বল হওয়া দেখা গৈছে যা 42 দিনত পিছত সর্বনিম্ন সংখ্যা ঘটনা পোহরলে আহিছে সোমবারে 1,95,685 জন লোক কোভিড পজিটিভ পোৱা গৈছে ইয়ার আগতে 13 এপ্রিলত 1,85,306 জন লোক করোনার ইতিবাচক পোৱা গৈছিল যোৱা 24 ঘণ্টাত করোনার ফলত 3,493 জন লোকে প্রাণ হেরুৱাইছে আৰু আন এটা সকাহৰ বিষয়ে যে দিনটোত 3,26,671 জন লোকে করোনা পজিটিভ কৰি সুস্থ হৈছে স্বাস্থ্য মন্ত্ৰালয়ৰ মতে এতিয়ালৈকে দেশত 2,67,52,447 জন লোক করোনাত আক্রান্ত হৈছে এতিয়ালৈকে 2,37,28,000 লোক ভাইরাসৰ পৰা আৰোগ্য হৈছে ভাইরাসটোৱে এতিয়ালৈকে 3,03,720 জন লোক প্রাণ হেরুয়েছে বর্তমান দেশত 27,20,716 একটিভ কেস আছে আর সম্প্রতি চিকিৎসাধীন হয়ে আছে 5 জুনলৈকে বৃদ্ধি করা হয়েছে সান্ধ্য আইন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মে মঙ্গলবারে ঘোষণা করে যে রাজ্যখনের গ্রাম্য অঞ্চল সময় সন্ধ্যা 5 বজাৰ পরিবর্তে দুপুরে 2 বজাৰ কার্ফিউ কার্যকরী হব কয় যে নগরাঞ্চলত 12 বজাৰ কার্ফিউ নির্দেশনা অহা 5 জুনলৈকে অব্যাহত থাকিব কোকৰাঝাৰ জিলা শ্ৰীৰামপুৰৰ দত্ত হিমন্ত বিশ্ব শৰ্মা কয় ইয়াৰ পূৰ্বে গ্ৰাম্য অঞ্চলত সন্ধ্যা 5 বজাৰ পৰা কাৰ্ফিউ আৰম্ভ হৈছিল এতিয়াৰ পৰা গাঁওবোৰতো কাৰ্ফিউ দুপৰীয়া 2 বজাৰ পৰা আৰম্ভ হ'ব নগৰাঞ্চলত 12 বজাৰ পৰা কাৰ্ফিউ 5 জুনলৈকে অব্যাহত থাকিব ইপিনে কাইলৈ পূৰ্ণ চন্দ্ৰগ্ৰহণ অসম তথা উত্তৰ পূৱৰ কি কি ঠাইৰ পৰা দেখা পোৱা যাব কিমান সময়ত কাইলৈ পূৰ্ণ চন্দ্ৰগ্ৰহণ বিশ্বৰ কেইবাখনো দেশৰ পৰা কাইলৈ চন্দ্ৰটো ৰঙা হৈ পৰা দেখা যাব ভাৰতত অৱশ্যে আংশিকভাৱে পূৰ্ণগ্ৰাহী চন্দ্ৰ প্ৰত্যক্ষ কৰিব পৰা যাব আকাশত চন্দ্ৰ উদয় হোৱাৰ লগে লগে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত ইয়াক স্পষ্টভাৱে দেখা পোৱা যাব পশ্চিমবংগৰ কিছু অংশ উৰিষ্যাৰ সাগৰীয় উপকূলীয় কিছু অঞ্চল আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ পৰা দেখা পোৱা যাব চন্দ্ৰগ্ৰহণটো ভূবিজ্ঞান মন্ত্ৰালয়ে জনোৱা মতে চন্দ্ৰগ্ৰহণটো ভাৰতত আংশিকভাৱে দেখা পোৱা যাব আবেলি 3:15 বজাৰ পৰা ভাৰতত উপৰি নেপাল পশ্চিম চীন মংগোলীয় আৰু ৰাছিয়াৰ পূব অংশৰ পৰা আংশিক চন্দ্ৰগ্ৰহণ দেখা পোৱা যাব পূৰ্ণ চন্দ্ৰগ্ৰহণটো আবেলি 4:58 বজাত শেষ হ'ব যদিও আংশিক চন্দ্ৰগ্ৰহণটো শেষ অন্ত পৰিব সন্ধ্যা 6:23 উত্তৰ পূৰ্বাঞ্চলৰ আগৰতলা আইজল চেৰাপুঞ্জী গুৱাহাটী ইম্ফল ইটানগৰ পাছিঘাট শিলচৰ কোহিমা লামডিং উত্তৰ লখিমপুৰ শ্বিলং শিৱসাগৰ আৰু আইজলৰ পৰা চন্দ্ৰগ্ৰহণটো প্ৰত্যক্ষ কৰিব পৰা যাব আনহাতে কলকাতা কোচবিহাৰ ডাউমন হাৰ্বাৰ দীৰ্ঘা মালদা পাৰাদ্বীপ পৰ্ট ব্লেয়াৰ পুৰীৰ পৰা গ্ৰহণটো দেখা পোৱা যাব ইপিনে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ডাঙৰ ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে কৰোনা সংকটৰ সময়ত চৰকাৰী কৰ্মচাৰীসকলৰ বাবে কৰিলে ডাঙৰ ঘোষণা ভেৰিয়েবল ডিয়াৰনেছ এলায়েন্স বৃদ্ধি কৰিছে দুগুণ কৰিছে 105 টকাৰ পৰা বৃদ্ধি কৰি প্ৰতি মাহত 210 টকা কৰা হৈছে ভেৰিয়েবল ডিয়াৰনেছ এলাউন্স 1 এপ্ৰিল 2021ৰ পৰা এয়া কাৰ্যকৰী হ'ব ইয়াৰ দ্বাৰা 1.5 কোটি কৰ্মচাৰী লাভান্বিত হ'ব লগতে কৰ্মচাৰীৰ প্ৰভিডেণ্ট ফাণ্ড আৰু গ্ৰেজুৱেটি বৃদ্ধি পাব তদুপৰি কেন্দ্ৰীয় কৰ্মচাৰীৰ ন্যূনতম শ্ৰম মূল্য বৃদ্ধি কৰা হ'ব কেন্দ্ৰীয় চৰকাৰৰ পৰা এই ভেৰিয়েবল দিয়ে সেই 1.5 কোটি লোকক প্ৰদান কৰা হ'ব যিসকল কেন্দ্ৰীয় চৰকাৰৰ অধীনত কাম কৰা চেণ্ট্ৰেল স্পেয়াৰ চেডিউল্ড এমপ্লয়মেণ্ট অন্তৰ্গত শ্ৰম মন্ত্ৰালয়ে এই সিদ্ধান্তত লাভান্বিত হ'ব কেন্দ্ৰীয় কৰ্মচাৰী ৰেলৱে কৰ্মচাৰী খনি কৰ্মচাৰী অইল ফিল্ডত কৰ্মৰত লোক আৰু বন্দৰ কৰ্মীসকল ইয়াৰ লগতে কণ্টেক্ট থকা বা কেজুৱেল কৰ্মীসকলেও এই সুবিধা লাভ কৰিব 1 লাখ যুৱক যুৱতীক দিয়া হ'ব চাকৰি বিধানসভাত মুখ্যমন্ত্ৰী দত্ত শৰ্মাৰ ঘোষণা আজি বিধানসভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কয় যে 1 লাখ চাকৰি গণি গণি দিম আৰু নিযুক্তি দিয়া দিনাখন বিৰোধী দলৰ দলপতিকো উপস্থিত থাকিবলৈ আমন্ত্ৰণ জনাম 1 লাখতকৈ এটা কম নহয় বৰং এটা বেছিহে চাকৰি দিম আনহাতে মাইক্ৰ'ফাইনেন্সৰ লোন সন্দৰ্ভত মাইক্ৰ'ফাইনেন্স লোন মাফ কৰিম লাগিলে আমি দৰমহা নলওঁ কাৰণ অসমৰ জনসাধাৰণক দিয়াৰ প্ৰতিশ্ৰুতি পূৰণ কৰিম মন কৰিব লাগে যে ৰাজ্যত নিযুক্তিৰ ক্ষেত্ৰত ইতিহাস সৃষ্টি কৰি বিজেপি নেতৃত্বাধীন ৰাজ্যৰ প্ৰথম চৰকাৰখনে যোৱা 5 ফেব্ৰুৱাৰী দিনটোতে 29,701 শিক্ষকক প্ৰদান কৰিলে নিযুক্তি পত্ৰ সৰু সজাইত ষ্টেডিয়ামত
সরকারে এই সর্বাবৃহৎ নিযুক্তি সমাৰোহত 16,848 গৰাকী শিক্ষকক প্ৰাধিকৰণৰ জৰিয়তে আৰু 13,217 গৰাকী টেট উত্তীৰ্ণক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু শিক্ষামন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ বিতৰণ কৰিছিল। উল্লেখ যে অসমত বিজেপিৰ নেতৃত্বত পুনৰ চৰকাৰ হ'লে প্ৰথম বছৰটোতে 1,00,000 চাকৰি আৰু 5 বছৰত 10,00,000 যুৱক যুৱতীক জীৱিকাৰ ব্যৱস্থা কৰি দিয়া প্ৰতিশ্ৰুতি দিছিল ডঃ হিমন্ত বিশ্ব শৰ্মাই। ভাৰতত বন্ধ হ'ব নেকি ফেচবুক ইনষ্টাগ্ৰাম? আজি অন্ত পৰিব চৰকাৰে কোম্পানীবোৰক বান্ধি দিয়া সময়সীমা। তথ্য গোপনীয়তাক লৈ নিৰন্তৰ বাতৰি শিৰোনাম দখল কৰি আহিছে জনপ্ৰিয় ছ'চিয়েল মিডিয়া এপ ফেচবুক, টুইটাৰ আৰু ইনষ্টাগ্ৰামেও। এবাৰ ভাৰতত এই এপকেইটা নিষিদ্ধ হোৱাৰ সময় ওচৰ চাপি আহিছে বুলি কৈ থকা হৈছে। দৰাচলতে 25 ফেব্ৰুৱাৰী তথ্য প্ৰযুক্তি মন্ত্ৰালয়ে কেতবোৰ নতুন নিয়ম পালন কৰিবলৈ ছ'চিয়েল মিডিয়া প্লেটফৰ্মসমূহক 3 মাহৰ সময়সীমা বান্ধি দিছিল, যি 25 মে'ত অৰ্থাৎ আজি অন্ত পৰিব। তেনেস্থলত এপকেইটা কোনো সিদ্ধান্ত গ্ৰহণ নকৰাত আগন্তুক দুদিনৰ ভিতৰত নিষিদ্ধ হোৱাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে। 3 মাহৰ ভিতৰত ডিজিটেল কণ্টেণ্ট নিয়ন্ত্ৰণ কৰিবলৈ আৰু এপসমূহৰ কাৰ্যক্ষেত্ৰত ভাৰতত থাকিবলৈ তথ্য প্ৰযুক্তি মন্ত্ৰালয়ৰ তৰফৰ পৰা কেন্দ্ৰীয় চৰকাৰে 2021 চনৰ 25 ফেব্ৰুৱাৰীত অনুপালন বিষয়া, নোডেল বিষয়া আদি নিয়োগ কৰিবলৈ কৈছিল। লগতে বান্ধি দিছিল এইকেইটা নিয়ম। চৰকাৰে দিয়া আদেশৰ অধীনত কোম্পানীবোৰে অনুপালন বিষয়া নিয়োগ কৰিব লাগিব আৰু তেওঁলোকৰ নাম আৰু যোগাযোগ ঠিকনা ভাৰতত হ'ব লাগিব। অভিযোগ নিষ্পত্তি, আপত্তিজনক কণ্টেণ্ট নিৰীক্ষণ, অনুপালন প্ৰতিবেদন আৰু আপত্তিজনক কণ্টেণ্ট আঁতৰাব লাগিব। নতুন নিয়মৰ অধীনত প্ৰতিৰক্ষা মন্ত্ৰালয়, বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়, গৃহ মন্ত্ৰালয়, তথ্য সম্প্ৰচাৰ মন্ত্ৰালয়, আইন তথ্য প্ৰযুক্তি আৰু মহিলা আৰু শিশু বিকাশ মন্ত্ৰালয়ৰ লোকসকলক লৈ এখন কমিটি গঠন কৰা হ'ব। তেওঁলোকৰ আচৰণবিধি উলংঘন অভিযোগ বিচাৰ কৰাৰ অধিকাৰ থাকিব। নতুন নিয়মবোৰৰ ভিতৰত আছে যিকোনো অভিযোগ গ্ৰহণ কৰা 24 ঘণ্টাৰ ভিতৰত অভিযোগ নিষ্পত্তি কৰা আৰু 15 দিনৰ ভিতৰত নিজস্ব পদক্ষেপ বা পদক্ষেপ নোলোৱা কাৰণবোৰ বৰ্ণনা কৰা। চৰকাৰৰ এই নিৰ্দেশৰ পিছত একাংশ প্লেটফৰ্মে 6 মাহৰ সময় বিচৰাৰ বিপৰীতে আন একাংশই আমেৰিকা যুক্তৰাষ্ট্ৰত স্থিত তেওঁলোকৰ মুখ্য কাৰ্যালয়ৰ নিৰ্দেশনাৰ বাবে অপেক্ষা কৰি আছে বুলি উল্লেখ কৰিছিল। ভাৰতীয় এপ কোৱে প্ৰৱৰ্তন কৰিছে নতুন নিয়ম। সূত্ৰ অনুসৰি জানিব পৰা গৈছে যে এই ছ'চিয়েল মিডিয়া প্লেটফৰ্মবোৰে এতিয়ালৈকে নতুন নিয়মবোৰ কাৰ্যকৰী কৰা নাই, যদিও ভাৰতীয় মাইক্ৰ' বল্ডিং ছাইট কোৱে শনিবাৰে জনায় যে এই মাহৰ শেষৰ ফালে নিৰ্ধাৰিত সময়সীমাৰ আগতে ডিজিটেল প্লেটফৰ্মৰ বাবে দিয়া সকলো নতুন নিৰ্দেশনা অনুকৰণ কৰিছে, যি আন কোনো ছ'চিয়েল মিডিয়া প্লেটফৰ্মে এতিয়ালৈকে এনে কৰা নাই। ইপিনে জানিব পৰা মতে যিকোনো কোম্পানী এই নিয়মবোৰ পালন কৰাত ব্যৰ্থ হ'লে তেওঁলোকৰ মধ্যৱৰ্তী স্থিতিৰ সমাপ্তি হ'ব পাৰে আৰু তেওঁলোকৰ বিৰুদ্ধে অপৰাধমূলক ব্যৱস্থা ল'ব পাৰি। লগতে সূত্ৰসমূহে কৈছিল যে যদি কোম্পানীবোৰে 26 মে'ৰ ভিতৰত এই নতুন নিয়মবোৰ পালন কৰাত বিফল হয় তেওঁলোকে তথ্য প্ৰযুক্তি আইনৰ ধাৰা 79ৰ অধীনত তেওঁলোকক প্ৰদান কৰা নিৰাপত্তা হেৰুৱাব পাৰে। গো আমাৰ মাতৃ গো হত্যা ৰোধৰ বাবে পদক্ষেপ অব্যাহত থাকিব বিধানসভাত ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সোমবাৰে অসম বিধানসভাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গো হত্যা ৰোধৰ বাবে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰাৰ কথা উল্লেখ কৰে। উল্লেখযোগ্য যে ৰাজ্যপাল জগদীশ মুখীয়ে তেওঁৰ ভাষণত অসম চৰকাৰে বিধানসভাৰ আগন্তুক অধিৱেশনত গো ৰক্ষা বিধেয়ক অনাৰ পৰিকল্পনাৰ কথা উল্লেখ কৰিছিল। বিধানসভাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে গো আমাৰ মাতৃ, ভাৰতীয় সংবিধানৰ অধীনত গো হত্যা ৰোধৰ বাবে পদক্ষেপ অব্যাহত থাকিব, কিছুমান ঠাইত গো মাংস বিক্ৰী নকৰিলেও হয়, ই একেবাৰে স্পৰ্শকাতৰ বিষয়, গৰু চোৰাং ব্যৱসায় চলিবলৈ দিয়া নহ'ব বুলিও কয় মুখ্যমন্ত্ৰী দত্ত শৰ্মাই। আনহাতে সোমবাৰৰ বিধানসভা অধিৱেশনত খুমটাৰ বিজেপিৰ বিধায়ক মৃণাল শইকীয়াই কয় যে গাখীৰতকৈ বেছি দামী গোমূত্ৰ বিক্ৰী কৰি পতঞ্জলীয়ে ব্যৱহাৰ কৰি আছে। তেওঁক নিজে পতঞ্জলী গোমূত্ৰ কিনাৰ অভিজ্ঞতা বৰ্ণনা কৰি কয় যে 100 গ্ৰাম গোমূত্ৰৰ দাম 45 টকা, কিন্তু 1 লিটাৰ গাখীৰৰ দাম 50 টকা। গোমূত্ৰ নহয় গোবৰৰ বহুগুণ কথা ক'লে বিধায়কগৰাকী। গোবৰ কেৱল সাৰেই নহয়, গোবৰে প্ৰাকৃতিক জীয়াই ৰখাটো অৰিহণা যোগায়। গৰুৰ গাখীৰৰ উপৰি গোমূত্ৰ আৰু গোবৰৰ এনে মহান উপকাৰিতাৰ বাবে ভাৰতত প্ৰাচীন কালৰে পৰা গোধনক গোমাতাৰ ৰূপে পূজা কৰি অহা হৈছে আৰু গো হত্যা বাৰণ কৰা হৈছে বুলি মন্তব্য কৰে বিধায়ক শইকীয়াই। বিধানসভাৰ আগন্তুক অধিৱেশনত চৰকাৰে আনিবলগীয়া গো ৰক্ষা বিধেয়ক পূৰ্ণ সমৰ্থন জনাই সদনত সোমবাৰ এই মন্তব্য কৰিছিল বিধায়ক মৃণাল শইকীয়াই। তেওঁ চৰকাৰলৈ আহ্বান যাতে এই বিধেয়কত গো হত্যা ৰোধৰ লগতে গৰুৰ চোৰাং সৰবৰাহ ৰোধৰ কঠোৰ ব্যৱস্থা কৰা হয়। কোভিডৰ কালত প্ৰতিদিনে বৃদ্ধি পাইছে পেট্ৰল আৰু ডিজেলৰ মূল্য। আজি গুৱাহাটীকে ধৰি চহৰসমূহত পেট্ৰল ডিজেলৰ মূল্য কিমান? চৰকাৰী তেল কোম্পানীবোৰে এদিনৰ পিছতে আজি পুনৰ বৃদ্ধি কৰিছে পেট্ৰল আৰু ডিজেলৰ মূল্য। ক্ৰমান্বয়ে ব্যয়বহুল হৈ পৰা পেট্ৰল আৰু ডিজেলে এতিয়া জ্বলা কলা খুৱাইছে সাধাৰণ জনতাক। আজি পুনৰ পেট্ৰলৰ মূল্য 23ৰ পৰা 25 পইচা বৃদ্ধি কৰা হৈছে। আনহাতে ডিজেলৰ মূল্যটো প্ৰায় একে বৃদ্ধি পৰিলক্ষিত হৈছে।
ইয়াৰ পূৰ্বে দেওবাৰত দিনটোত পেট্ৰলৰ মূল্য প্ৰতি লিটাৰত 15-17 পইচা আৰু ডিজেলত 25-29 পইচা বৃদ্ধি কৰা হৈছিল। প্ৰতিদিনে পুৱা 6 বজাত সলনি হয় ইন্ধনৰ মূল্য। পেট্ৰল আৰু ডিজেলৰ মূল্য প্ৰতিদিনে পুৱা 6 বজাত পৰিৱৰ্তন হয়। নতুন মূল্যবোৰ পুৱা 6 বজাৰ পৰা কাৰ্যকৰী হয়। পেট্ৰল আৰু ডিজেলৰ মূল্যত আবকাৰী শুল্ক, ডিলাৰ কমিছন আৰু অন্যান্য সামগ্ৰী যোগ দিয়াৰ পিছত ইয়াৰ মূল্য প্ৰায় দুগুণ হৈ পৰে। বৈদেশিক মুদ্ৰাৰ হাৰ সৈতে আন্তৰ্জাতিক বজাৰত অশোধিত তেলৰ মূল্যৰ ওপৰত নিৰ্ভৰ কৰি দৈনিক পেট্ৰল আৰু ডিজেলৰ মূল্য সলনি হয়। আজিৰ দিনটোত দেশৰ মহানগৰসমূহত পেট্ৰল আৰু ডিজেলৰ মূল্য একেধৰণৰ। দিল্লীত প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 93.44 টকা আৰু ডিজেলৰ মূল্য 84.32 টকা। মুম্বাইত পেট্ৰলৰ মূল্য 99.71 টকা আৰু ডিজেলৰ মূল্য প্ৰতি লিটাৰ 91.57 টকা। গুৱাহাটীত প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 89.39 টকা আৰু ডিজেলৰ মূল্য 84.32 টকা। কলকাতাত পেট্ৰলৰ মূল্য 93.49 টকা আনহাতে ডিজেলৰ মূল্য প্ৰতি লিটাৰত 87.16 টকা। চেন্নাইত প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 95.6 টকা আৰু ডিজেলৰ মূল্য 89.11 টকা।